বৃহস্পতিবাৰ দিনটো আছিল অসম আৰু অসমীয়াৰ বাবে গৌৰৱক্ষণ কিয়নো অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ মৰ্যাদা লাভ কৰিলে আৰু কেন্দ্ৰীয় কেবিনেটে এই ক্ষেত্ৰত যিহেতু সন্মতি প্ৰকাশ কৰে আৰু তাৰপিছতে যিহেতু অসম সমগ্ৰ অসমতেই আনন্দ বন্যা বোৱা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত মোৰ লগত অসম সাহিত্য সভাৰ সভাপতি ডক্টৰ সূৰ্যকান্ত হাজৰিকা ডাঙৰীয়া আছে তেখেতৰ সম্পৰ্কত তেখেতৰ লগত আমি এই সম্পৰ্কে কথা পাতিবলৈ আমি চেষ্টা কৰিম এটা গৌৰৱক্ষণ কালি যিহেতু এই মৰ্যাদা লাভ কৰিলে গতিকে প্ৰথমটো প্ৰতিক্ৰিয়া আপোনাৰ কি হ'ব অতিশয় আনন্দৰ বিষয়টো সমগ্ৰ অসমবাসীৰ লগতে আমি অসম সাহিত্য সভাই অতি উল্লাসিত হৈছোঁ এই প্ৰক্ৰিয়া আমাৰ অসম সাহিত্য সভাৰ পৰাই আৰম্ভ হৈছিল মোৰ অগ্ৰজসকলে এই প্ৰক্ৰিয়া আৰম্ভ কৰিছিল আৰু বিভিন্ন পৰ্যায়ত ই অতিক্ৰম কৰি গৈ আৰু অসমবাসী বিভিন্ন গোষ্ঠী জনগোষ্ঠী আৰু অনুষ্ঠান প্ৰতিষ্ঠানৰ মাজেদি তেওঁলোকৰ সদিচ্ছা আৰু সহযোগিতাৰ যোগেদি গৈ আজি ভাৰতবৰ্ষৰ কৰা এই ধ্ৰুপদী ভাষা হিচাপে এই স্বীকৃতি লাভ কৰিছে এই ধ্ৰুপদী ভাষাৰ অৰ্থটোৱে হ'ল যে প্ৰায় ডেৰ হাজাৰৰ পৰা দুহেজাৰ বছৰ পুৰণি আৰু ডেৰ হাজাৰ দুহেজাৰ বছৰৰ পৰা প্ৰচলিত হৈ অহা এটা ভাষাক তেওঁলোকে স্বীকৃতি জনায় এটা পৌৰাণিক ভাষা হিচাপত গতিকে ভাৰত চৰকাৰে যিহেতু অসমীয়া ভাষাটোকো অন্যান্য ভাষা কেইটিমানৰ লগত এটা ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি জনাইছে গতিকে মই আশা কৰিছোঁ যে ইয়াৰ যোগেদি অসমীয়া ভাষাৰ উন্নয়নৰ ক্ষেত্ৰত এক সুদূৰ প্ৰসাৰী প্ৰভাৱ পৰিব আৰু এই সুদূৰ প্ৰসাৰীৰ প্ৰভাৱৰ যোগেদি অসমীয়া ভাষাটোৱে সমগ্ৰ ভাৰতবৰ্ষৰ তথা পৃথিৱীৰ ভাষা ভাষীসকলৰ মাজলৈ এটা চৰ্চাৰ বিষয় হিচাপে আগবাঢ়ি যাব যিহেতু এতিয়া পৃথিৱী সকলোৱে অসমীয়া ভাষাটো আমাৰ অসমীয়া ভাষাটো গম পাব গতিকে এতিয়াও কৰণীয় যথেষ্ট আছে কি কি কৰিবলগীয়া আছে বুলি আপুনি আপুনি বিশেষকৈ ভাবে এই ক্ষেত্ৰত এই ক্ষেত্ৰত কৰণীয় কামবিলাক এনেকুৱা ধৰণৰ হ'ব পাৰে যে আমাৰ প্ৰাচীন সাহিত্যত যিসমূহ সাহিত্যৰ সম্পদ সন্নিৱিষ্ট হৈ আছে সেইখিনি ভাৰতবাসী বা পৃথিৱীবাসীৰ মাজলৈ আমি পুনৰ প্ৰচাৰৰ কাৰণে প্ৰকাশ কৰি উলিয়াই দিব লাগিব এই প্ৰকাশ কৰাৰ ক্ষেত্ৰত আমাৰ কেইবাটাও লাগিব এটা হ'ল ডিজিটেলাইজড মাধ্যমেৰে সৈতে এইটো উলিয়াব লাগিব আৰু দ্বিতীয় কথা যে এই বিষয়বিলাক যিহেতু অসমীয়া ভাষাত লিখা আছিলে তাৰ ইংৰাজী অনুবাদ বা অন্যান্য ভাষাৰ অনুবাদ এটা প্ৰক্ৰিয়া কৰিব লাগিব আৰু সেই অনুবাদৰ মাধ্যমেদি পৃথিৱীৰ সৰু ডাঙৰ বিভিন্ন ভাষালৈ পুনৰ অনুবাদ কৰি পেলাই পৃথিৱীবাসীৰ মাজত এইটো আগবঢ়াই দিব লাগিব আৰু ইয়াৰ গুৰুত্বটো বুজাই দিব লাগিব আৰু আনহাতে এই বিষয়বিলাকক লৈ আমাৰ গৱেষকৰ দল এটা সৃষ্টি হ'ব লাগে আৰু এই গৱে বিশেষকৈ আমাৰ বিশ্ববিদ্যালয়কেইখনৰ গৱেষকসকলৰ এটা দায়িত্ব আহিব আৰু এই গৱেষকসকলে গৱেষণা কৰি পেলাই ভাৰতবৰ্ষত এটা পৃথিৱীৰ এনেধৰণৰ প্ৰাচীন ভাষাসমূহৰ লগত অসমীয়া ভাষাৰ স্থান ক'ত বা অসমীয়া ভাষাৰ তেওঁৰ লগত কোন কোন দিশত উন্নত বা কেনেকুৱা ধৰণৰ আৰু কাম কৰিব লাগিব এনেকুৱা বিষয়বিলাক গৱেষণাৰ মাধ্যমেদি উলিয়াব লাগিব আৰু এই ক্ষেত্ৰত লেংগুৱেজ লেব বুলি এটা কথা আছে লেংগুৱেজ লেব তাৰ যিটো উচ্চাৰণ হ'ব সেই উচ্চাৰণটো কেনেকুৱা হ'ব পাৰে সেইটো লেবৰ যোগেদি উলিয়াই দিব লাগিব মই ভাবোঁ যে এই ধৰণৰ আৰু আমাৰ নৱপ্ৰজন্ম বা আহিবলগীয়া প্ৰজন্মৰ কাৰণে সেইখিনি সময়ৰ যিখিনি সাহিত্যিক সম্পদ এইসমূহক আচলতে গ্ৰন্থ আকাৰেও সুন্দৰ চপা মুদ্ৰণৰে সৈতে উলিয়াই দিব লাগিব আৰু এটা মই ভাবিছোঁ যে অসম চৰকাৰে বা ভাৰত চৰকাৰে অসমত এটা অত্যাধুনিক বিশ্বমানৰ এটা পুথিভঁৰাল স্থাপন কৰিব লাগে য'ত পৃথিৱীৰ বিভিন্ন ভাষা ভাষীৰ বিষয়বিলাক ইয়াত আমাৰ মানুহে আমাৰ পঢ়ুৱা সমাজে পঢ়িবলৈ পাওঁ আৰু অসমীয়া ভাষাৰ প্ৰাচীনত্ব বা মধ্যযুগ বা এতিয়াৰখিনিও তাত সন্নিৱিষ্ট কৰিব লাগে যাতে পৃথিৱীৰ বিভিন্ন ঠাইৰ পৰা আমাৰ ভাষা বা সাহিত্য বা সংস্কৃতিৰ বিষয়ে তেওঁলোকে জানিব পাৰে লগতে আৰু এটা মই ভাবিছোঁ কৰিব পাৰিলে ভাল যে এটা বিশ্বমানৰ এটা অসমীয়া ভাষা সাহিত্য সংস্কৃতিক লৈ সংগ্ৰহালয় এই সংগ্ৰহালয়টোত আমাৰ যিখিনি শিলালিপি বা পোৰালিপি বা তাম্ৰলিপি বা শিলমোহৰ ইত্যাদিখিনি তাহানি পৰা প্ৰায় চতুৰ্থ তৃতীয় চতুৰ্থ শতিকাৰ পৰাই আমাৰ আছে বা আছিলে সেইবিলাকৰ ৰেপ্লিকা সজাই হ'লেও সেইবিলাকৰ সংজ্ঞা তাত নিৰূপিত কৰি ব্যাখ্যা আগবঢ়াই সেইবিলাক আচলতে জনসাধাৰণক বা পৰ্যটকসকলক দেখুওৱাৰ ব্যৱস্থা কৰিব লাগে বুলি মই ভাবোঁ আৰু এটা কথা এই ক্ষেত্ৰত কিন্তু সাহিত্যৰ বা অৱদান যথেষ্ট আছে সাহিত্য বা পূৰ্বৰ পৰা লাগি আছে যে ধূপদী ভাষাৰ মৰ্যাদা দিব লাগে কেন্দ্ৰীয় চৰকাৰেও আপোনালোকে পত্ৰ লিখিছিলে গতিকে এই ক্ষেত্ৰত যদি অৱদান চাব যায় পুৰণা আপুনিয়ে হওক বা আন সাহিত্য বা যিকোনো সভাপতিয়ে হওক তেওঁলোকৰ গুৰুত্বপূৰ্ণ যথেষ্ট অৱদান আছে কিন্তু নিশ্চয় আছে এই পৃষ্ঠটো মোৰ অগ্ৰজৰসকলৰ পৰাই চলি আহিছে আৰু এতিয়া যেনিবা আমাৰ দিনত এই স্বীকৃতিটোৱে আমি পালোঁ কিন্তু মই এই প্ৰসংগতে অসম সাহিত্য সভাৰ অগ্ৰজ মোৰ অগ্ৰজসকলক তথা এই বিষয়টোত যিসকল ব্যক্তি জড়িত হ'ল আৰু যিবিলাক সংস্থা কেৱল অসম সাহিত্য সভাই জড়িত হৈছে এইটো নহয় অন্যান্য সংস্থাও কিন্তু এই প্ৰক্ৰিয়াটোৰ ক্ষেত্ৰত জড়িত হৈছিলে আৰু বিশেষকৈ অসম চৰকাৰৰ প্ৰধানকৈ আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু কেইজনমান তেখেতৰ সহযোগীৰ যোগেদি আমাৰ অসম বিধানসভাত বা দিল্লীৰ লোকসভাত এই যে প্ৰসংগবিলাক উত্থাপিত হৈছে আৰু ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰীকে আদি কৰি সংশ্লিষ্ট বিভাগৰ লগত আমাৰ অসম চৰকাৰেও যে যোগাযোগ কৰি পেলাই এই কামটো হোৱাৰ ক্ষেত্ৰত যে সহযোগিতা আগবঢ়াইছে গতিকে মই অসম সাহিত্য সভাৰ পৰা সকলোলৈকে সৰ্বসাধাৰণ মানুহকে আদি কৰি যিসকল ব্যক্তিয়ে ইয়াত ইয়াৰ বিষয়বিলাক উপস্থাপন বা সং সংকলন কৰাৰ ক্ষেত্ৰত প্ৰেৰণ কৰাৰ ক্ষেত্ৰত সহযোগিতা গঢ়ালে সকলো লোকে মই অসম সাহিত্যভৰ পৰা আন্তৰিকভাৱে কৃতজ্ঞতাৰ ধন্যবাদ প্ৰকাশ কৰোঁ অসমীয়া ভাষাটো এনেকুৱা ধৰ এনেকুৱা মৰ্যাদা লাভ কৰে তাৰপিছতো বহুতে অসমীয়া ভাষা ক'ব নাজানে বা লিখিব নাজানে এইটো আমাৰ এইটো বহুতে এনেকুৱা ধৰণৰ কোৱা দেখিবলৈ পোৱা যায় গতিকে যুৱ প্ৰজন্মৰ এই ক্ষেত্ৰত যিহেতু এনেকুৱা ধৰণৰ মৰ্যাদা লাভ কৰাৰ পিছত যুৱ প্ৰজন্মসকলক এই অসমীয়া ভাষাটো জনাৰো বুজাৰ বাবে বা লিখাৰ বাবে যিসকলে তেওঁ নাজানে বা বহুতে এনেকৈ কয় গতিকে তেওঁলোকৰ বাবে কেনেকুৱা ধৰণৰ থাকিব এই ব্যৱস্থাটো মই ভাবোঁ যে আমাৰ সামাজিকভাৱে মানুহ সচেতন হ'ব লাগিব অসমীয়া ভাষা ক'ব নাজানো বুলি কোৱাটো ডাঙৰ মানে এইটো খুব গৌৰৱৰ কথা হ'ব নোৱাৰে আচলতে গৌৰৱৰ কথা হ'ব লাগে যে মই অসমীয়াটো সুন্দৰ নিকা অসমীয়া ভাষাৰ কথা ক'ব পাৰোঁ বা ব্যৱহাৰ কৰিব পাৰোঁ গতিকে এইটোৰ কাৰণেও এটা অনুশীলন লাগিব আৰু দ্বিতীয় কথাটো মই হৈছোঁ আমাৰ সমাজ বা প্ৰত্যেক অভিভাৱকসকল সচেতন হ'ব লাগিব ব্যক্তিগতভাৱে সকলো সচেতন হ'ব লাগিব যে আমি আমাৰ ভাষাটোক পৃথিৱীৰ উন্নত ভাষাৰ সময় আমি আগবঢ়াই লৈ যাম গতিকে এই ক্ষেত্ৰত কেৱল আমি বিবৃতি দি সাহিত্য সভাই হওক বা ছাত্ৰ সংগঠন বা অন্যান্য কেৱল বিবৃতি দিব দিলেই নহ'ব যে আমাৰ অসমীয়া ভাষা কওক আচলতে সকলোৰে অন্তৰত এই সচেতনতাৰ ভাৱটো আহিব লাগিব সামাজিকভাৱে সমাজখন সচেতন হ'ব লাগিব অৱশ্যে এইটো কথা ঠিক যে সমাজ সচেতন সেইকাৰণেতো এই ধৰণৰ কথাবিলাক আলোচনা হৈ আছে অভিভাৱক সকলো সচেতন হ'ব লাগিব কিন্তু এই সকলোৰে প্ৰচেষ্টাত অসমীয়া ভাষাটোৰ যদি কথন অসমীয়া ভাষাটোৰ যদি লিখিত ব্যৱহাৰ অসমীয়া ভাষাটোৰ যদি অন্যান্য ঠাইলৈ আজিকালি আই পি এ চিষ্টেম আছে ইণ্টাৰনেশ্যনেল ফনেটিক্স যিটো চিষ্টেম সেইটোৰ যোগেদি যদি আমি কোৱাব পাৰোঁ আজি অসম শব্দটো আমি অ দন্ত্যা শ ম লিখোঁ এইটো কি হ'ব এক্স হ'বনে এছ হ'বনে এনেকুৱা ধৰণৰ বিষয়বিলাক আমি যদি সুন্দৰভাৱে বিশ্লেষণ কৰিবলৈ আমাৰ ভাষা বিশেষজ্ঞসকলে যদি পৃথিৱীবাসীক এই আই পি এ চিষ্টেমৰ যোগেদি যদি জনাব পাৰে বুজাব পাৰে আৰু তেওঁলোককো কোনো কোনো শব্দ যেনেকৈ আজিকালি ভাৰতীয় সংস্কৃতিৰ নমস্কাৰটো পৃথিৱীৰ বিভিন্ন ভাষাই মানুহে কয় গতিকে আমাৰ অসমৰ এই ভাষাটোকো যাতে সেইটো ধৰণে কোৱাব পৰা যায় অন্ততঃ কিছু পৰিমাণে হ'লেও তেতিয়াহ'লে কিন্তু আমাৰ এই সাৰ্থকতাটো আহিব অসমীয়া ভাষাৰ হকে আমি কাম কৰিছোঁ বুলি আপোনাৰ কেন্দ্ৰীয় চৰকাৰলৈ মেমৰিডিয়ামো দিছিলে এই বিষয়ক লৈ এই বিষয় লৈ কেন্দ্ৰীয় চৰকাৰক দিয়া হৈছে অসম চৰকাৰক দিয়া হৈছে অসমত যিহেতু এটা ৰাজ্যভাষা হিচাপে ঊনৈছশ ষাঠি চনতেই এটা ঘোষিত হৈছিলে সেই ৰাজ্যভাষাটোক যাতে সুন্দৰভাৱে প্ৰয়োগ কৰা হয় এই বিষয়টো লৈ পেলাই আমি ৰাজ্যিক চৰকাৰক বহুবাৰ আমি অসম সাহিত্য সভাৰ পৰা দিয়া হৈছিলে আৰু এইটো প্ৰকৃতাৰ্থত অসম সাহিত্য সভাৰে এটা প্ৰস্তাৱ আছিলে ঊনৈছশ ষাঠি ঊনৈছশ ঊনষাঠি ষাঠি চনত ঊনৈছশ পঞ্চাছ চনত মাৰ্ঘেৰিটাত বহা অম্বিকাগিৰি ৰায়চৌধুৰীৰ সভাপতিত্বত বহা অধিৱেশনৰ পৰাই এই প্ৰক্ৰিয়াটো আৰম্ভ হৈছিলে আৰু ঊনৈছশ ষাঠি চনত ই ঘোষিত হৈছিলে গতিকে সেই ঘোষিত হোৱাৰ পিছত এই আজি অত বছৰে অসমীয়া ভাষাটো ৰাজ্যিক ভাষা হিচাপে কাগজী পত্ৰ আছে যদিও বাস্তৱিক ক্ষেত্ৰত এতিয়াও পূৰ্ণাংগভাৱে হৈ উঠা নাই এই কথাটো আমি বাৰে বাৰে চৰকাৰক যোগাযোগ কৰিছোঁ আৰু এই ক্ষেত্ৰত চৰকাৰৰ কৰণীয় কিন্তু আটাইতকৈ বেছি কাৰণ চৰকাৰে চৰকাৰী বিষয়াসকলক সেই নিৰ্দেশনা পঠিয়াব লাগিব যে যিকোনো কাগজ পত্ৰ বা যিকোনো ধৰণৰ নিৰ্দেশ দিবলগীয়া হ'লে বা মানুহক জনাবলগীয়া হ'লে যাতে ভাষাটোৰ মাধ্যমটো অসমীয়া হ'ব লাগে এতিয়া আমাৰ আইন আদালততো দেখা গৈছে যে সোধোতে হয়তো সোধে অসমীয়াতে সোধে যিজনক মানে সুধিবলগীয়া থাকে কিন্তু লিখোঁতে আমি জানিব পাৰিছোঁ এইটো ইংৰাজীত লিখা হৈছে কিয়নো যে জাজসকলে কেতিয়াবা কয় যে এইটো ইংৰাজী হ'লে আমাৰ সুবিধা বুলি কোৱা শুনিছোঁ মই গতিকে যদি সেইটো হৈছে তেতিয়াহ'লে কিন্তু সেইখিনিও আমাৰ সচেতনভাৱে সকলোৱে মিলি অসমীয়া ভাষাটোৰ ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত সকলো কাৰ্যালয়ত সকলো স্কুল বা বিদ্যালয় মহাবিদ্যালয় বা বিশ্ববিদ্যালয়ত আমি যদি সচেতনভাৱে আগবাঢ়োঁ তেতিয়াহ'লেহে কিন্তু আমাৰ এটা সামাজিক দায়বদ্ধতা পালন কৰা হ'ব বুলি ভাবোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছিলে সাহিত্য বা সভাপতি সূৰ্য ডক্টৰ সূৰ্যকান্ত হাজৰিকাও তেখেতে কেইবাটাও গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে আৰু এই ক্ষেত্ৰত যিহেতু মই ক'ম যে ধ্ৰুপতি ভাষাৰ মৰ্যাদা পোৱাৰ বাবে সাহিত্যৰ বা অৱদান যথেষ্ট আছে লগতে অসম চৰকাৰৰ অৱদান যথেষ্ট আছে আৰু তেওঁলোকৰ আপ্ৰাণ চেষ্টাৰ ফলত আজি এই গৌৰৱৰ ক্ষণটো আহি পৰিছে আৰু মই ক'ব বিচাৰিম যে অসমীয়া ভাষাটো এনে এটা ভাষা সেই যি হৈছে পোন্ধৰশ পোন্ধৰ হাজাৰ পৰা দুহেজাৰ দুহেজাৰ বিছ হাজাৰ বছৰ পুৰণি এটা ভাষা আৰু সেই ভাষা ভাষাই যিহেতু মৰ্যাদা লাভ কৰিছে আৰু সেয়া আটাইতকৈ গৌৰৱ ক্ষণ হৈ পৰিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ